নমস্কাৰ সকলোকে, ভিডিঅ'লৈ সকলোকে স্বাগতম জনাই আজি মই ওলাই গৈছো মোৰ পথাৰৰ মাজলে। এইখন মোৰ বসন্তী, মই বসন্তীলৈ যাম। মই এতিয়া মোবাইলটো ইয়াত ভৰাই লৈছো, তাৰপিছত মই ট্ৰেক্টৰখন চলাম। মোৰ মাটি এতিয়া ধুনীয়াকে পানী হৈ আছে আপোনালোকৰ কাৰণে লৈ গৈ আছো। এতিয়া সাংঘাতিক অফাৰ, আপোনালোকে যদি আপোনালোকৰ কঠীয়া ডাঙৰ হৈছে এইটো সময়তে কঠীয়া ৰুই লওক। আমাৰ আহি গ'ল এতিয়া পানী, পানী তেতিয়া হাল মাৰিম। চাই থাকিব ধুনীয়াকে আমি পাহাৰে পৰ্বতে কৰিবা খেতি ঘনাই দিবা আলি, তাত যদি নহয় হালি তেতিয়াহে পাৰিবলৈ কৈছে পৃথিৱীক গালি। এতিয়া মোৰ এইডোখৰ অলপ বাম মিয়া, মানে বাম কাৰণে মই মানে অলপ ঘন ঘনকৈ আলি দিম এনেকুৱাকৈ। এতিয়া ঘন ঘনকৈ আলি দিম, ট্ৰেক্টৰখন ৰখাই দিছোঁ ইয়াত। এইটো মানে এইটো বাম জেগাডোখৰত ঘনকৈ আলি দিম, যদি ইয়াত নহ'ব হালি তেতিয়াহে পাৰিম পৃথিৱীক গালি। এতিয়া আপোনালোকৰ যদি বাম মাটি আছে, মানে বাম মাটিত পূৰা ঘন ঘনকৈ দিব কৈছে আলি, তাতহে কৰিব কৈছে হালি। যদি তাত নহয় হালি, ঘনকৈ আলি দিয়াৰ পিছতো যদি নহয় হালি তেতিয়াহে পৃথিৱীক পাৰিবলৈ কৈছে গালি। কঠীয়া আমি পথাতে পাওঁ, অনা নিয়া কষ্ট নহয়, মানে আজিকালিতো কাণ ল'ব নোৱাৰোঁগে, ট্ৰেক্টৰ ঠেলাটো নাহেই, গতিকে ওচৰতে পাৰি দিলোঁ। কঠীয়াটো ডাঙৰ হৈ গ'ল, এতিয়া পানী হৈ গ'ল, তাৰপিছত এতিয়া এইটুকুৰা পানী নাই হোৱা, এইটুকুৰা পানী হ'ব। আলি দি দিছোঁ, এইফালে পানী হৈ গ'ল, হাল মাৰি দিলোঁ। এয়া পথাৰখনত আজি হাল মাৰিলোঁ, কঠীয়া তুলিম। মাটিডোখৰ হাল মাৰিলোঁ, ইয়াত দিম আলি, সৰু সৰু আলি, নহ'ব লাগিলে হালি পাৰিম গালি। এইফালে ইমানখিনি বোকাত বা ইমানখিনি পানীত মই কেজুৱেল নলগাওঁ, মানে এইখন মোৰ ট্ৰেক্টৰখন মই কেজুৱেল নলগাওঁ, পুৰা টপেছ হৈছে, চকাকেইটা ঠেট নাই, হ'লেও মানে ইমানখিনি পানীত এনেকৈ মাৰি থাকোঁ, মোক মানুহ নেলাগে। কোহত মাটি নুঠে, হাল বায়ে যদি মাটিখিনি ঢিলা হৈ থাকে কোহত মাটি নুঠে, সেইটো কাৰণে আজিলৈ সামৰি থওঁ। কালিলৈ অলপ মানে টান হ'ব, কালিলৈ আলি দিম, ষ্টাৰ্ট দিম, আজি সোমবাৰেহে মই পঠাৰোঁ। আজি ইমানতে দি